Rang Basanta Utsav 2017 in association with Fair and Lovely sahajog korise Addition T, Star Agarbatti, Wildstone, Sai RNS Academy, CAPS aru Bharat Raj. খোপাতে কপ ফুল বুজি লোৱা হাততে জেতুকা বুলাই লোৱা আহা কবে মিলি পাতো বিহুৰ মেলা রং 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 বসন্ত উৎসৱ আছে খারু দেখিবলে বাৰু এ বজাই দিয়া পেপাতি বজাই দিয়া ধুলেতি বিহুনু মারিবলৈ বিহুনু মারিবলৈ যাও হসাকৈ এই বিহুৰ বতৰত সেনাই ধনৰ ফুৰুলি সেনাই ধনৰ ঢোল পেপাৰ মাত নুশুনিলে মনটো কিবা ৰিঙা ৰিঙা লাগি যায় নহয়নে বাৰু এই বিহুৰ বতৰতে আপোনালোকক পুনৰ স্বাগতম জনাইছো ৰং বসন্ত উৎসৱ 2017ৰ মাজুলী পিছে আমাৰ এই ৰং বসন্ত বাকৰিৰ কথা অলপ সুকীয়া কিয়নো ইয়াত অহৰহ শুনিবলৈ পোৱা যায় ঢোল পেপা গগনাৰ মাত তেনেহ'লে পলম কৰোঁনো কিয় আহক আমি প্ৰথমে আগবাঢ়ো ৰং বসন্ত ৰাণী প্ৰতিযোগিতাৰ মাজলৈ আৰু আমাৰ প্ৰতিযোগী হৈছে লক্ষীমপুৰৰ ছোনিয়া শইকীয়া Yo
পথার তই রূপহি পথার তই রূপহি পথার তই জুড়ে পাতি উড়ি দিলে ওই দেহি ও দেখি ইজু রে পক্ষী ওই দেহাও জান ভাতি ওই দেহাও জান ভাতি ওই তুম আকে ওই পাবলৈ তুম আকে ওই পাবলৈ ল পিছে সোনিয়া আমাৰ বা বিচাৰকসকলৰ মন ভুলাব পাৰিছানে নাই আমি বুজ লওঁ বিচাৰকৰ মন নহয় জানো তেনেহ'লে মই প্ৰথমে যাব বিচাৰিছোঁ ভৱেন্দাৰ কাষলৈ ভৱেন্দা সোনিয়া কণ্ঠ অতি শুৱলা ধন্যবাদ ছাৰ আৰু বিহু নামত প্ৰাণ খুলি মন খুলি বিহু নাম গাব লাগে সেইখিনি কৰিছা সেইকাৰণে ভাল লাগিছে তোমাৰ পেপা নাচটো মিহি হ'লে আৰু ভাল লাগিলহেঁতেন সীমা বাইদেউ যেতিয়া তুমি ওলাই আহা তেতিয়া তুমি এটা এনেকৈ পাক মাৰি ওলাই আহিবাচোন আৰু ধুনীয়া লাগিব পাক এটা মাৰি এটা জাঠি মাৰি আহে বুলি কয় যে জাকি মাৰি নাচনি সেনেকৈ আহিবাচোন ধুনীয়া হ'ব আৰু নাম খাই গাওঁতে মনত ৰাখিবা ভৰিৰ তালটো লৈ থাকিবা কঁকালত যেনেকৈ লৈছা বাহুত লৈছা কঁকালতটো লৈছা ন তালটো সেনেকৈ ভৰিকেইখনো তুমি এনেকৈ এনেকৈ এটা লৈ লৈ থাকিবা দেই তেতিয়া আৰু ধুনীয়া হ'ব দেই জীৱনদা আচলতে তুমি একেবাৰে প্ৰাণ ঢালি বাকী দিছা লোটাৰ পানী চালো শেষ কৰি বাকী বুলি যাত্ৰা কৰিছে ধন্যবাদ সোনিয়া শইকীয়া বিচাৰকসকলে সুন্দৰকৈ ক'লেই আৰু দলটিলৈকো দলটিৰ লগতে তোমালোকো অদূৰ ভৱিষ্যতৰ কাৰণে অলেখ শুভকামনা যাচিলোঁ ধন্যবাদ ধন্যবাদ
দৰ্শকসকল, আমাৰ প্ৰতিযোগিতা এনেদৰে চলিয়েই থাকিব। কিন্তু এইখিনিতে সময় হৈছে এটি চমু বাণিজ্যিক বিৰতি লোৱাৰ। বিৰতিৰ পিছত পুনৰ উভতি আহিম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ। বিৰতিৰ পিছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ। দৰ্শকসকল, ইতিমধ্যে আপোনালোকে উপভোগ কৰিলে ৰং বসন্ত ৰাণী প্ৰতিযোগিতা। তেনেহ'লে এইবাৰ আহক আমি আগবাঢ়ো ৰাতি বিহুৰ প্ৰতিযোগিতাৰ মাজলৈ। আৰু আমাৰ প্ৰতিযোগী হৈছে সমন্বয় ক্ষেত্ৰ গুৱাহাটীৰ পৰা। আজি বিহু
No, no.
নাচুন তুৰিলে ধুলি ঐ নাচুন তুৰিলে ধুলি এ চকু দুটা তেলেকা এ নাকটো চেপেটা এ জুতুলা ঐ জুতুলি এ চুটি ঐ নাচনি কৈ দিয়া মনৰে এ কথা ঐ নাচনি কৈ দিয়া মনৰে দৰ্শকসকল মোৰ লগতে নিশ্চয় আপোনালোকেও উপভোগ কৰিলে নহয়নে বাৰু কিন্তু আমাৰ বিচাৰকসকলে বিচাৰকসকলৰ মনৰ কথা বুজ ল'ম কিন্তু এইখিনিতে সময় হৈছে এটি চমু বাণিজ্যিক বিৰতি লোৱাৰ বিৰতিৰ পিছত পুনৰ উভতিম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ বিৰতিৰ পিছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ দৰ্শকসকল আহক তেনেহ'লে পলম নকৰি আমি পোনে পোনে আমাৰ বিচাৰকৰ কাষলৈ যাওঁ মই প্ৰথমে যাব বিচাৰিছোঁ ভৱেন্দ্ৰৰ কাষলৈ তোমালোকে ৰৈ ৰৈ আঁঠুকেইটা ভাঙি ভাঙি একেঠাইতে নাচি আছা ভাল লগা নাই সিমান যিটো কাৰণে তোমালোকৰ আ অলংকাৰো পৰি গৈছে কিন্তু বিহুৱাসকলে বিহুখন পকাইছে তেওঁলোকে উৎপাত কৰি বিহু কৰিছে তোমালোকৰ ভৱিষ্যত আছে গতিকে ভালদৰে আখৰা কৰিবা আৰু আগবাঢ়ি যোৱা আমাৰ শুভেচ্ছা আছে সীমা বাইদেউ মকৰা বোলনিটো তোমালোকে এনেকৈ ইমান বহল নকৰি যদি এনেকৈ কৰা তেতিয়া আৰু ধুনীয়া লাগিব হয়নে তেতিয়া নাচটো দেখিবলৈ ধুনীয়া লাগে নাচনীকেইগৰাকীক আৰু অলপ হাউলিবা এই আঁঠু ভাঙি জঁপিয়াটোতকৈ অকণ গাটো হাউলি হাউলি নাচিবাচোন কিমান ধুনীয়া লাগিব জীৱনদা বিহুখনৰ আৰম্ভণিতে অকণমান নাটিকাৰ প্ৰভাৱ পৰা যেন লাগিল ধন্যবাদ সমন্বয় ক্ষেত্ৰ বিহুদল আপোনালোক সকলোলৈকে মোৰ তৰফৰ পৰা থাকিল অলেখ শুভকামনা ধন্যবাদ দৰ্শকসকল ৰং বসন্ত ৰাণীৰ প্ৰতিযোগিতা আৰু ৰাতি বিহুৰ প্ৰতিযোগিতাৰ পিছত আহকচোন এইবাৰ আমি আগবাঢ়ো ৰং বসন্ত বিহুৱাৰ প্ৰতিযোগিতাৰ মাজলৈ আৰু আমাৰ প্ৰতিযোগী হৈছে শিৱসাগৰ নাজিৰাৰ ৰূপম হাতীমুৰীয়া এ ৰং ঘৰ কাৰে ঘৰ এ স্বৰ্গদেউ বহিছিল ৰঙত এ গাঁৱৰ ডেকানৰাই এ ধূপে পাব জালে
এ বিহু লৈ পৰিলে মন ফাগুনৰ পছুৱা এজোৰে কৈ বলিলে ঔৰালে মূৰৰে চলি এ গৰখীয়া তলিতে এ সুতুলি বনালো
এ বিহুতে বজামে বুলি প্রথমে যাব বিচাৰিম জীবনদাৰ কাখলে তোমাৰ বাকিখিনি যিমান ভাল হৈছে নাচটোত কিন্তু আমি যশৰ অনুভৱ কৰিলোঁ নাচটোত আমি বিচৰাটোৰে গোটেই বস্তুখিনি নাপালোঁ সীমাবা নাচটোত সঁচাই জোৰ দিব লাগিব ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ ভাল হওক আশা ৰাখিছোঁ ভৱেনা বিহুনাম ঐতিহ্যপূৰ্ণভাৱে গাইছে ভালকৈ গাইছে বাদ্যও খুব ধুনীয়াকৈ পৰিৱেশন কৰিছে কিন্তু নাচ আচলতে আমাক এতিয়ালৈকে কোনেও সুন্দৰভাৱে দিব পৰা নাই আমাক আকৰ্ষিত কৰিব পৰা নাই সেই বিষয়ে অকণমান পাইছে বা যে কি নহওক তোমাক শুভেচ্ছা জনাইছোঁ আশা কৰোঁ সেই ভুল ত্ৰুটিবোৰ অনুসৰণ কৰি অদূৰ ভৱিষ্যতে আপুনি আগুৱাই যাওক এই শুভকামনা থাকিল ধন্যবাদ দৰ্শকসকল আমাৰ প্ৰতিযোগিতা এনেদৰেই চলি থাকিব প্ৰতিযোগিতা আৰু বেছি তুংগত উঠিব কিন্তু এইখিনিতে সময় হৈছে এটি চমু বাণিজ্যিক বিৰতি লোৱাৰ বিৰতিৰ পিছত পুনৰ উভতিম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ বিৰতিৰ পিছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ তেনেহলে আহকচোন দৰ্শকসকল আমি পুনৰবাৰ ৰং বসন্ত ৰাণী প্ৰতিযোগিতাৰ মাজলৈ আগবাঢ়ো আৰু আমাৰ এইবাৰৰ প্ৰতিযোগী হৈছে গুৱাহাটীৰ পৰা সংগীতা ৰাভা দেখোত গুমে গোমাই কোম্পানি জাহাজ খন ওই ঢেকিত গুমে গো মায়ই থোরা দেহারো মে রমাই এ বুকো এলাহৰিয়
জানি ধারে ধারে বলি এ খুয়ারু নহলি ওই পিন্ধারু নহলি ও এ হলি হি বুকুরে পুরনি Thank you.
আমাৰ দৰ্শকৰ মন জয় কৰিব তুমি পাৰিছা কিন্তু বিচাৰকসকলে কি কয় আমি গম লওঁ নহয় জানো তেনেহলে আমি সময় নষ্ট নকৰোঁ পুনে পুনে বিচাৰকৰ কাষলৈ যাব বিচাৰিছোঁ মই প্ৰথমে যাব বিচাৰিছোঁ জীৱনদাৰ কাষলৈ তোমাৰ কণ্ঠ ভাল আৰু বিহু নাম কেইটা অন্তত ঠিকমতে গাইছা বুলি ধৰিছোঁ দলটোৰ আৰু অকণমান সহায় কৰি দিলে ৰাভা এগৰাকী পৈণত বিহুৱতী হ'ব ধন্যবাদ সীমা বাইদেউ লাস্যতা আনিবলৈ উদণ্ড নাচ নানিবলৈ লাহে ধীৰে ওপৰৰ গাৰখিনি হালি জালি যোনটো নাচ খুপি খুপি ধুনীয়াকৈ নাচাচোন গিৰিপ গিৰিপকৈ কিমান ধুনীয়া নাচনি তোমাক কিমান ধুনীয়া লাগিব হয়নে নহয় সেইখিনি কৰা বহুত ভাল হ'ব ভৱেন্দা আঠগীতা খুব বেছিকৈ ভাঙিছা তুমি তুমি সেই বস্তুটো আঁতৰাই পেলাবাচোন তেতিয়া তোমাৰ আৰু ভাল হ'ব আমাৰ শুভেচ্ছা আছে সংগীতা ৰাভা বিচাৰকসকলে যিখিনি দেখুৱাই দিলে সেইখিনিত মনোনিৱেশ কৰি আৰু যাতে বহুদূৰ আগবাঢ়ি যাব পাৰা তাৰে শুভকামনা থাকিল ধন্যবাদ ধন্যবাদ তেনেহ'লে মই এতিয়া আপোনালোকৰ পৰা বিদায় মাগিছোঁ কিন্তু প্ৰতিশ্ৰুতি দিছোঁ আপোনালোকক পুনৰ লগ পোৱাৰ এই একেটা সময়তে একেটা অনুষ্ঠানতে ৰং বসন্ত উৎসৱ 2017ৰ মাজত শুভৰাত্ৰি ৰং বসন্ত উৎসৱ 2017 ইন এছ'চিয়েশ্যন উইথ ফেয়াৰ এণ্ড লাভলি সহযোগ কৰিলে এডিশ্যন টি ষ্টাৰ আগৰবাতি ৱাইল্ড ষ্টোন চাই আৰ এন এছ একাডেমি কেপছ আৰু ভাৰত ৰাজ